ৱৰ্ল্ড ৱাইড বুক অৱ ৰেকৰ্ডছত নাম খোদিত কৰিবলৈ সক্ষম হৈছে শিৱসাগৰ জিলাৰ চাৰিং গছপুৰীয়া অঞ্চলৰ এজন ছাত্ৰই। শিৱসাগৰ জিলাৰ আমগুৰিৰ ডন বস্কো হাইস্কুলৰ সপ্তম শ্ৰেণীৰ ছাত্ৰ অংশুনা বৰকাকতি, আৰু অংশুনা বৰকাকতিৰ এক অসাধাৰণ প্ৰতিভা আছে। আৰু সেই প্ৰতিভা হ'ল যে তেওঁ খুব কম সময়তে নিজৰ আঙুলিসমূহ ফুটাব পাৰে, আৰু ইয়াৰ জৰিয়তে তেওঁ ৱৰ্ল্ড ৱাইড বুকছ অফ ৰেকৰ্ডছত নিজৰ নাম খোদিত কৰিবলৈ সক্ষম হৈছে আৰু অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে। এই মুহূৰ্তত ছাত্ৰজন মোৰ সৈতে আছে, পিতৃ মাতৃ আছে, আমি তেওঁৰ কাষলৈ যাম। তাৰ পূৰ্বে এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে সাধাৰণতে ইণ্ডিয়া বুকছ অফ ৰেকৰ্ডছ, লিমকা বুকছ অফ ৰেকৰ্ডছ বা এছিয়ান বুকছ অফ ৰেকৰ্ডছত আমি বিভিন্ন ৰেকৰ্ডৰ কথা আমি শুনিছোঁ, কিন্তু তাৰ পৰিৱৰ্তে এক অসাধাৰণ প্ৰতিভাৰ সৈতে জিলিকি উঠিছে এইজন অংশুনা বৰকাকতি। মই পোনে পোনে তেওঁৰ কাষলৈ যাম আৰু জানিবলৈ চেষ্টা কৰিম যে কেতিয়াৰ পৰা তেওঁ এই কাৰ্যৰ সৈতে জড়িত আৰু কিদৰে তেওঁ ৱৰ্ল্ড ৱাইড বুকছ অফ ৰেকৰ্ডছত নাম খোদিত কৰিবলৈ সক্ষম। তুমি কিয় ভাবিলা যে আঙুলি ফুটায়ো মানুহ এইদৰে মানে নিজকে খোদিত কৰিব পাৰি, ৱৰ্ল্ড ৱাইড বুকছ অফ ৰেকৰ্ডছত তুমি নিজৰ নাম খোদিত কৰিবলৈ সক্ষম হৈছা, কেতিয়াৰ পৰা কৰি আছা বা কেনেদৰে গম পালা যে এনেদৰে যোগাযোগ কৰিব পাৰি এনেদৰে সংস্থাৰ সৈতে? আচলতে মই কামটো মানে যিটো আমি ফিংগাৰ ক্ৰেকিং বুলি কওঁ, সেইটো আমি মই ক্লাছ ফ'ৰৰ পৰাই কৰি আহিছিলোঁ। খালি মই তেতিয়া সময়ত গম পোৱা নাছিল যে এনেকুৱা এটাও মানে বস্তু আছে যিটোৱে মই এটা ৱৰ্ল্ড ৰেকৰ্ড বনাব পাৰিম। মোৰ আগৰ পৰাই এটা ডিজায়াৰ আছিলে, যে মই এই কামটো মানে এনেকুৱা এটা বস্তু কৰিবলৈ বিচাৰিছিলোঁ যিটো এটা ৰেকৰ্ড হ'ব পাৰে, বা মই এটা ৰেকৰ্ড বনাবলৈ মোৰ ডিজায়াৰ আছিলে। মই আগৰ পৰা মানে এনেকৈ আঙুলি ফুটাই থাকোঁ বা মোৰ এইটো মানে এনেকৈ ফুটাব পাৰোঁ, কিন্তু কেতিয়াও ভবা নাছিল যে এইটো এটা ৰেকৰ্ড হ'ব পাৰে। মই মানে আপোনাৰ নিউজ বা বাতৰি কাকত বা অন্যান্য কিছুমান ইণ্টাৰনেটৰ জৰিয়তে হ'লেও এনেকুৱা বস্তুবোৰ চাই থাকোঁ, বা কি কি বিষয়ৰ ওপৰত বস্তুবোৰ বনাব পাৰি, কি কি বস্তুৰ ওপৰত এটা ৰেকৰ্ড বনাব পাৰি বা কেনেকৈ বনায়। তাৰপিছত এদিন আমাৰ মানে মই চিনি পোৱা এজন দাদা বা মোৰ ফ্ৰেণ্ড বুলি ক'ব পাৰে, তেওঁ এটা ৰেকৰ্ড বনালে, ইণ্ডিয়ান বুক অফ ৰেকৰ্ডছত ৰেকৰ্ড বনালে যে আমি জাম্পিং জেক্স যে কৰোঁ, তেওঁ সেইটো এক মিনিটত 138 বাৰ কৰি পেলাই এটা ইণ্ডিয়ান বুক অফ ৰেকৰ্ড বনালে। মই তেওঁৰ পৰাও কিছু প্ৰেৰণা মানে লাভ কৰিছোঁ। আৰু তেনেকৈ মই এনেকৈ এদিন চাৰ্চ কৰি কৰি বিষয়বোৰ চাই চাই এদিন পালোঁ যে আঙুলি ফুটোৱাটো বা ফিংগাৰ ক্ৰেকিঙতো এটা ৰেকৰ্ড বনাব পাৰি। তেতিয়া মই দেখিলোঁ মৌচোন এনেকুৱা এটা কৰিব পাৰোঁ। তেতিয়া মই মাহঁতক ক'লোঁ, মা বোলো মইও এটা ৰেকৰ্ড কৰিবলৈ বিচাৰিছোঁ ৱৰ্ল্ড ৱাইড বুক অফ ৰেকৰ্ডছত মোৰ ফিংগাৰটো ক্ৰেক কৰি পেলাই। তেতিয়া মাহঁতে প্ৰথম মানে ইমান হেৰি কৰা নাছিলে। পাছত যেতিয়া মই ক'লোঁ তেতিয়া মাহঁতে ক'লে হ'ব বনাবা, হ'লেও তাৰপিছত যেতিয়া মই মাহঁতক মানে আপোনালোকক দেখুৱালোঁ যে এনেকুৱা এটা ৰেকৰ্ড আছে বা তাৰপিছত তোমালোকে যোগাযোগ কৰিলা, আৰু কিমান সময়ৰ ভিতৰত তুমি এই কামটো সম্পূৰ্ণ কৰিব পাৰা? মইতো 22 ছেকেণ্ড আৰু 62 মিলি ছেকেণ্ডৰ ভিতৰত সেই কামটো সম্পূৰ্ণ কৰিব পাৰোঁ। আৰু আগৰ ৱৰ্ল্ড ৰেকৰ্ডটো আছিলে 36 ছেকেণ্ডত এই কামটো কৰা, আৰু মই সেই ৱৰ্ল্ড ৰেকৰ্ডটো ব্ৰেক কৰিছোঁ 22.62 ছেকেণ্ডত। আগৰ যিজনে কৰিছিলে সেইজন আমাৰ ইণ্ডিয়াৰে আছিলে, তেওঁ দুখন হাতে মানে এখন হাতে ইখন হাতৰ আঙুলিটো চুই পেলাই এইটো ক্ৰেক কৰিবলৈ সক্ষম হৈছিলে, আৰু মই তেওঁৰ ৰেকৰ্ডটো এখন হাতে দিয়ে ফুটাইছোঁ। আৰু মই মানে এতিয়া বিশ্বৰ প্ৰথমজন যিজনে এখন হাতে সেই ফিংগাৰ ক্ৰেকিংটো কৰিবলৈ সক্ষম হৈছে। ইয়াৰ বাহিৰে কি কি কৰি ভাল পায়? মই ইয়াৰ বাহিৰে কীবোৰ্ড বজাই ভাল পাওঁ, চেছ খেলি ভাল পাওঁ, আকৌ ড্ৰামাও কৰোঁ আৰু স্পীচ দিও ভাল পাওঁ, গানো গাওঁ। ধন্যবাদ জনাইছোঁ। মাতৃ মোৰ সৈতে আছে, আপোনাৰ ল'ৰাই যে এনে কিছুমান কাম কৰি থাকে গম পাইছিল না আগতে? নমস্কাৰ, মই এই মানে অলপ ল'ৰাটো ভালেই, বাকী ল'ৰাৰ নিচিনা বদমাচি নকৰে, তাৰপিছত সেইকাৰণে সি যি বিচাৰে সেইবিলাক কৰিবলৈ দিওঁ। এবাৰ মানে সি এই পেপাৰে পত্ৰই দেখে যে ৱৰ্ল্ড ৰেকৰ্ড কৰা এনেকুৱা ধৰণৰ, সি মানে কৈছে ময়ো এনেকুৱা কৰিব পৰা হ'লে। তাৰপিছত তাৰ দাদা কেইজনৰ মানে সেই তেওঁ ইণ্ডিয়ান বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত কৰিছিলে, তাৰপিছত তেওঁৰ পৰা মানে অনুপ্ৰাণিত হৈ বহুত বেছি মানে সেইটোত সি বিচাৰে আৰু। তাৰপিছত মই ক'লোঁ তুমি তেনেকুৱা কাম এটা কৰা তেতিয়া কৰিব পাৰিবা,
তাৰপিছত সি মানে পুৰা সেইটো বিষয়ৰ লগত লাগি গ'ল, পুৰা মানে ষ্টাডি কৰে সেইটোৰ ওপৰত। তাৰপিছত পালে যে এনেকুৱা এটা ভাগো আছে যে ফিংগাৰ ক্ৰেকিংটো কৰিলেও হ'ব। মাতৃ হিচাপে কেনেকুৱা অনুভৱ কৰিছে? ভাল লাগিছে, যথেষ্ট ভাল লাগিছে, আৰু ভৱিষ্যতে এজন ভাল মানুহ হ'লে বেছি ভাল লাগিব আৰু। এইবিলাক হৈছে, ভাল লাগিছে। ধন্যবাদ জনাইছোঁ। পিতৃ আছে, পিতৃ এগৰাকী শিক্ষক, মই আপোনাৰ ওচৰলৈ আহিছোঁ। সাধাৰণতে শিক্ষক পিতৃৰ পুত্ৰক পঢ়া শুনাত ভাল হোৱাটো বিচাৰে, কিন্তু তাৰ বিপৰীতে আপোনাৰ পুত্ৰই এনে কিছুমান কাৰ্য কৰি আছে, এই বিষয়ে জ্ঞাত আছিল নে নাই? তেওঁ কাৰ্যবিলাকৰ বিষয়ে অলপ অলপ জ্ঞাত আছিলোঁ। তেওঁ বিভিন্ন ধৰণৰ কাৰ্যসমূহ কৰি ভাল পায়, বা তেওঁ নেটতো চাই তেনেকৈ, বা বনোৱা মেলৰ কাম কিছুমানো তেওঁ কৰে তেনেকৈ। গতিকে সি কিবাকিবি প্ৰতিভাখিনি যে তেওঁ অলপমান আছে, সেই বিষয়ে আমি অলপমান জ্ঞাত আছিলোঁ। এতিয়া কেনেকুৱা অনুভৱ কৰিছে পিতৃ হিচাপে, যে আপোনাৰ পুত্ৰই লণ্ডনৰ এটা সংস্থাৰ যি ৱৰ্ল্ড ৱাইড বুকছ অফ ৰেকৰ্ডছ অৰ্থাৎ বিশ্বত নাম খোদিত হ'ল প্ৰথমজন ব্যক্তি হিচাপে? তাৰ কাৰণে গৌৰৱ অনুভৱ কৰিছোঁ, আৰু ভৱিষ্যতেও যাতে তেওঁ আগবাঢ়ি যায় পঢ়া শুনাৰ পৰা অন্যান্য সকলো দিশতে, এজন সুনাগৰিক হৈ দেশৰ নাম উজ্জ্বল কৰে, তাৰ কাৰণে আশীৰ্বাদ দিছোঁ তেওঁক। ধন্যবাদ জনাইছোঁ। অংশুনাভ বৰকাকতি, তেওঁলৈ আমাৰ শুভেচ্ছা থাকিল, অভিনন্দন থাকিল, আৰু ND24 পৰিয়ালৰ তৰফৰ পৰা তেওঁক অভিনন্দন জনোৱা হৈছে, আৰু ভৱিষ্যত জীৱনৰ কাৰণে তেওঁলৈ শুভেচ্ছা থাকিল, আৰু অনাগত সময়ত তেওঁ আশা পুহি ৰাখিছে যে হয়তো ইয়াতকৈও তেওঁ কম সময়ৰ ভিতৰত যাতে তেওঁৰ যি কাৰ্য কৰে সেয়া সম্পন্ন কৰিব পাৰে। আৰু অন্যহাতেদি যিজন ছাত্ৰ, সপ্তম শ্ৰেণীৰ ছাত্ৰ, কেৱল এনে কাৰ্যসমূহেই নহয়, তেওঁৰ নাটকৰ প্ৰতি ধাউতি আছে, সুন্দৰকৈ কীবোৰ্ড তেওঁ বজাব পাৰে, অন্যহাতেদি তেওঁ চেছো খেলে, গতিকে অন্যান্য প্ৰতিভাৰে সম্পন্ন এইজন ছাত্ৰই সমগ্ৰ শিৱসাগৰ জিলাৰে নহয় সমগ্ৰ ৰাজ্যখনলৈ, ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই আনিছে, আৰু ইয়াক লৈ অঞ্চলবাসী গৌৰৱান্বিত হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।